উৰুলি ধ্বনি পুষ্পবৃষ্টিৰ মাজত বিশ্বনাথত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। তাৰ মাজতে বুকুত চেনেহৰ বিহুৱান লৈ অপেক্ষা এগৰাকী 73 বছৰীয়া আইতাৰ। মুখ্যমন্ত্ৰীক গামোচা পিন্ধাই হেঁপাহ পূৰণ কৰি আশীৰ্বাদ দিলে আইতাই। কণমানিক চকলেট বিলাই ঢোল বজাই শিশু মনৰ সৈতে সময় কটালে মুখ্যমন্ত্ৰীয়ে। নতুন বছৰৰ দ্বিতীয় দিনটোতে মুখ্যমন্ত্ৰীৰ বিশ্বনাথ চাৰিআলি ভ্ৰমণ। উখল মাখল হৈ পৰিল বিশ্বনাথ চাৰিআলিৰ চাৰিওদিশ। উৰুলি ধ্বনি পুষ্পবৃষ্টিৰে মুখ্যমন্ত্ৰীক আদৰিলে বিশ্বনাথবাসীয়ে। তাৰ মাজতেই যেন ব্যতিক্ৰম এইগৰাকী আইতা। অসুস্থ আইতাই ভালকৈ খোজ কাঢ়িবও নোৱাৰে, কিন্তু এহাতে লাখুটি আৰু এহাতে আনৰ সহায় লৈ বুকুত এখন গামোচা বান্ধি ওলাই আহিছে আইতা। দেহা অসুখীয়া কিন্তু মনটো সবল। আইতাৰ ইচ্ছা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এখন গামোচা পিন্ধাব, দিব আশীৰ্বাদ। কিয় আহিলে? বহুত দিনৰ পৰা ভাবি আছিল নেকি? বহুত দিনৰ পৰা আইতাৰ মনৰ আশা পূৰণ হ'ল। মুখ্যমন্ত্ৰীক চেনেহৰ বিহুৱান পিন্ধাই হিয়া উজাৰি আশীৰ্বাদ দিলে 73 বছৰীয়া এইগৰাকী আইতাই। আপুনি ভালে থাকে দেই। আইতা গামোচা পিন্ধালে? পিন্ধালো, এইটো বহুত আশা সফল হ'ল। আপোনাৰ গামোচা পিন্ধাৰ বহুত আশা আছিল? বহুত আশা। আপুনি কি বহুত ভাল পায় নেকি মুখ্যমন্ত্ৰী? বহুত ভাল পাওঁ, বহুত ভাল পাওঁ। যোনটো আগামী মনোবাঞ্ছা পূৰ্ণ হ'লৈ তেওঁ যেন আৰু দেশৰ কাৰণে কাম কৰক, এইটোৱে। আৰু দীৰ্ঘায়ু নিৰোগী হৈ থকাৰ কাৰণে কৈছে নেকি? কৈছে আপুনি ভালে আছে, আমাৰ ভালে আছে, তেওঁকো মই আশীৰ্বাদ দিছোঁ নহয়। তাৰ পিছতেই বিশ্বনাথ চাৰিআলিৰ বামগাঁও আদৰ্শ অংগনৱাড়ী কেন্দ্ৰ উদ্বোধন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কাৰ্যসূচীৰ মাজতে কণ কণ শিক্ষাৰ্থীৰে সময় কটালে মুখ্যমন্ত্ৰীয়ে। প্ৰতিগৰাকী কণ কণ শিশুৰ মাজত বিতৰণ কৰিলে একোটিকৈ চকলেট। মজিয়াত বহি কণমানিৰ সৈতে ঢোল বজাই শিশু মনৰ সৈতে উমলিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কলে এই বছৰ নতুনকৈ 3000 অংগনৱাড়ী কেন্দ্ৰ নিৰ্মাণ কৰিছে চৰকাৰে। আমাৰ অংগনবাদী কেন্দ্ৰবিলাক আমি নতুনকৈ বনাই আছো। কংগ্ৰেছৰ দিনত অংগনবাদী কেন্দ্ৰবিলাক বনালে কিবা পাৰৰ বাঁহ যেন লাগে, হয়নে নহয় কওকচোন? আমি ইয়াক পৰিৱৰ্তন কৰি আছো। 65,000 অংগনবাদী কেন্দ্ৰ একেবাৰতে আমি বদলাব নোৱাৰোঁ, তথাপিতো এই বছৰ আমি 3000 অংগনবাদী কেন্দ্ৰ নতুনকৈ বনাইছোঁ। নতুন ডিজাইন আপোনালোকে দেখিলে দেখা পাব, খুব ভাল কৰি আমি বনাইছোঁ। অহা 3 বছৰৰ ভিতৰত 10,000 অংগনৱাড়ী কেন্দ্ৰ নিৰ্মাণৰ সংকল্প মুখ্যমন্ত্ৰীৰ, আৰু 10 বছৰৰ ভিতৰত ৰাজ্যৰ 65,000 অংগনৱাড়ী কেন্দ্ৰৰ পৰিৱৰ্তন হ'ব বুলি মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ। অহা 2-3 বছৰৰ ভিতৰত আমি 10,000 নতুন অংগনৱাড়ী কেন্দ্ৰ বনাব পাৰিম, আৰু লাহে লাহে অন্ততঃ 10 বছৰৰ ভিতৰতো যদি গোটেই 65,000 পৰিৱৰ্তন হৈ যায়, আমাৰ অংগনবাদী কেন্দ্ৰবিলাকৰ পৰিৱেশটো বদলি হৈ যাব। নতুন বছৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কাষত পাই উৎফুল্লিত হৈ পৰিল বিশ্বনাথবাসী। মুখ্যমন্ত্ৰীৰে এখন চেলফি উঠিবলৈ লগালে হেতাও পৰা। কেমেৰা পাৰ্চন শান্তনুৰ সৈতে বিশ্বনাথ চাৰিআলিৰ পৰা হেমন্ত শইকীয়াৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ লাইভ।